আপুনি চাই আছে সুপার প্রাইম 18 অথন্তরে যেন লগ নেরিব অসমৰ পৰীক্ষা ব্যৱস্থা মেট্ৰিকৰ হতে বেমেজালিৰ কম্পিটিচনত নামিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংঘটো সমাজ বিজ্ঞানৰ পৰীক্ষাত সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত পঠিয়াই কোকৰাঝাৰৰ বহু পৰীক্ষাৰ্থীক সেবাই চমক দিয়াৰ পাছত মঙলদৈ মহাবিদ্যালয়ৰ পৰা হেৰাল উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ বহি বাণিজ্য শাখাৰ 30004 ৰোল নম্বৰৰ উত্তৰ বহি হেৰুৱাত হাহাকাৰ লাগিছে মহাবিদ্যালয়খনত বহি গন্তি কৰি কৰি ভাগৰি পৰিছে শিক্ষকসকল অবশেষত বহি জমা নিদিয়াকৈ ছাত্ৰজনে পৰীক্ষা গৃহৰ পৰা ওলাই যোৱাৰ সন্দেহ কৰিছে শিক্ষকসকলে আনকি চিচিটিভিৰ দৃশ্যটো ধৰা পৰিছে উত্তৰ বহি হাতত লৈ এজন ছাত্ৰ পৰীক্ষা গৃহৰ পৰা ওলাই যোৱাৰ দৃশ্য ইতিমধ্যে আৰক্ষীৰ সহায় লৈ শিক্ষকসকলে আটক কৰিছে ছাত্ৰজনক ধৃত ছাত্ৰক জেৰা চলাই আছে আৰক্ষীয়ে জেৰাত ওলোৱাৰ সম্ভাৱনা আছে হেৰুৱা উত্তৰ বহিখন সি তার লগরকিজনে কৈছে যে বহিকিজন জমা দিছে একেলগে জমা দিছে সি চারাই লৈছে কি ভগবানের কসম খালে তো কথাটো হল যে কলেজত আহি গম পালো যে তেওঁলোকৰ এজন কলেজৰ এজন মহিলাই কলে যে বোলে এনেকে তেওঁ নহয় কেতিয়াবা হয় কি আমাৰ হৈছে কি একাউণ্টছে বহিখিনি বেলেগে উঠাইছে আৰ্টছৰ বহি বেলেগ চায়েন্সৰ বহি বেলেগে উঠাইছে তেনেহ'লে সেনেকুৱা হয়তো মিচিং হ'ব পাৰে সেইকাৰণে মই আপোনাৰ CCTV ফুটেজত চাবলৈ দিছোঁ CCTV ফুটেজত চাবলৈ দিছোঁ চেক কৰক আৰু এটা কথা মোৰ ল'ৰা সদায় মই কৈ পঠাওঁ একেবাৰে যদি লিখিবও নাজানা বাছ কোনো কথা নাই বহি জমা দি কিনে গুচি আমি চাৰি পোৱা পাঁচ পোৱা ছয় পোৱা জহি যায় গতিকে ইয়াৰ গাত কোনো দোষ নাই বেলেগৰ পৰা নাৰ্চাৰীৰ পৰা পঢ়িলে একেবাৰে উইন ল'ৰা মেট্ৰিকতো ভাল ৰিজাল্ট কৰিছে মেট্ৰিক চৌধুৰী নিজে আচৰিত খেলিছে এই কথাটো আৰু মই বৰ মানে মৰ্মাহত হৈছোঁ যে মোৰ ল'ৰাই মোৰ কাম কৰিব নোৱাৰে যিহেতু পৰীক্ষা দিছে পৰীক্ষা দি বহিখন সি ঘৰত নি পেলাই কি কৰিব পিতৃ ভাস্বৈয়া ছাত্ৰজনৰ পিতৃয়ে কৈছে CCTV পৰীক্ষা কৰিবলৈ তেওঁ অনুৰোধ জনাইছিল ইতিমধ্যে পৰীক্ষা কৰা বুলি আমি গম পাইছোঁ আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত আছে ফোন লাইনত নৱজ্যোতি CCTVত স্পষ্ট ৰূপত ধৰা পৰিছেনে ছাত্ৰজনে পৰীক্ষা বহিখন লৈ ওলাই অহাটো নিশ্চয়কৈ আচলতে যি ঘটনা এই ঘটনাক লৈ ইতিমধ্যে চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ মঙলদৈতে বিশেষকৈ ক'ব লাগিব যে যি মঙলদৈ মহাবিদ্যালয়ৰ বাণিজ্য বিষয়ৰ যি 30,000 চাৰি ন ৰোল নম্বৰৰ যি বহি হেৰাইছিল আৰু যাক লৈ যি ছাত্ৰজনক ইতিমধ্যে মাতি অনা হৈছিল আৰু ইতিমধ্যে সকলো সংসূত্ৰ ইতিমধ্যে লাভ কৰিছে মহাবিদ্যালয় কৰ্তৃপক্ষই কিন্তু চিচি কেমেৰাৰ ভিডিঅ' এতিয়ালৈ কিন্তু অৱগত কৰা দেখুওৱা নাই যদিও কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে আচলতে বহি হেৰাইছিল এজন ছাত্ৰৰ বহি আন এজন ছাত্ৰই লৈ গৈছিল আৰু সেই লৈ যোৱা ছাত্ৰগৰাকীয়ে আচলতে সলনা সলনি কৰি তেওঁ এই বহিটো লৈ গৈছিল যি তথ্য আচলতে চিচি কেমেৰাত তেওঁ মঙলদৈ মহাবিদ্যালয় কৰ্তৃপক্ষই ধৰা পেলাইছে যাৰ পিছত যাৰ ফলতেই ইতিমধ্যে ছাত্ৰজনক মাতি অনা হৈছে আৰু ইতিমধ্যে বহিটো উদ্ধাৰ কৰা বুলি জানিব পৰা গৈছে এতিয়া ভুল কাৰ আছিল লগৰজনে লৈ যোৱা বুলি কোৱা হৈছে লগে লগে কি অৱগত কৰা নাছিল কৰ্তৃপক্ষ নিশ্চয়কৈ আচলতে যিজন ছাত্ৰই সেই বহিখন লৈ গৈছিলে সেই বহিখন লৈ যোৱা ছাত্ৰজনে আচলতে ইচ্ছাকৃতভাৱে লৈ যোৱা বুলি তেওঁলোকে আচলতে অৱগত কৰিছে মহাবিদ্যালয় কৰ্তৃপক্ষই তেওঁলোকে কি কাৰণত কি অভিযন্তি আছিল বা কি চিন্তা আছিল যাৰ কাৰণে এই ধৰণে বহি হাতত লৈ ঘৰলৈকে উভতিছিল সেই কথা কিন্তু অৱগত কৰা নাই যদিও কিন্তু সমগ্ৰ তথ্য ইতিমধ্যে এক তদন্ত কৰি আছে মঙলদৈ মহাবিদ্যালয় কৰ্তৃপক্ষই তদন্তৰ পিছত এটা সমগ্ৰ ঘটনা পোহৰলৈ আহিব ধন্যবাদ নৱজ্যোতি পৰৱৰ্তী সময়ত আমি পুনৰ যোগাযোগ স্থাপন কৰিম আনফালে বিসংগতিয়ে লগ নেৰা হৈছে মেট্ৰিক পৰীক্ষাত কাৰ্বি আংলঙৰ পিছত এইবাৰ কোকৰাঝাৰৰ এম হিমত সিংকা পৰীক্ষা কেন্দ্ৰত প্ৰশ্নকাকত সাল সলনি সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ কৰা হ'ল 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা প্ৰথম দিনাই কেনা লগা মেট্ৰিকত আঁতৰা নাই বেমেজালি অসমীয়া প্ৰশ্নকাকতেৰে ইংৰাজী বিষয়ৰ পৰীক্ষা পতাৰ চেষ্টা চলোৱা সেবাই সোমবাৰে সমাজ বিজ্ঞানৰ পৰীক্ষা দিবলৈ অহা পৰীক্ষাৰ্থীৰ হাতত তুলি দিলে সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত কাৰ্বি আংলঙৰ পিছত এইবাৰ কোকৰাঝাৰৰ ডি এন হিম্মত সিংগা হাইস্কুলত পৰীক্ষা দিবলৈ আহি মূৰে কপালে হাত দিব লগা হ'ল ছাত্ৰ ছাত্ৰীয়ে যেতিয়া বেল কিবা দিয়া নাই ৱাৰ্নিং এটা দিয়ে না তাৰপিছত এতিয়া মানে দেখিলোঁ টাইমটো হৈ গ'ল দিয়া নাই তাৰপিছত পুলিচো দেখা পালোঁ পিছত মানে ইজনে সিজনে এনেকৈ কৈ আছে যে কিবা কোৱেশ্চনটো বোলে বেলেগ হৈ আহিছে আৰু কি সমাজ বিজ্ঞানৰ পৰীক্ষাত সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত দেখি হোৱা ধোৱা লাগিল শিক্ষকৰো
লগে লগে আরম্ভ হল দৌড়াদৌড়ি। পরীক্ষা কেন্দ্রের পর থানালৈ গাড়ি দৌড়াই শিক্ষকে সলাই আনিলে প্রশ্ন কাকত। অবশেষত 15 মিনিট পলমকৈ কোকরাঝারের ডি এন হিম্মত সিংগা হাইস্কুলত আরম্ভ হল সমাজ বিজ্ঞানের পরীক্ষা। কুয়েশ্চন পেপারের যে প্যাকেট আসে ডি এন হিম্মত সিংগার, সেই উপর লিখা আসে যে জেনারেল সরি সোশ্যাল সায়েন্স বলে, কিন্তু ভিতর কুয়েশনটো আসে জেনারেল সায়েন্স। কিন্তু এইবারও যে প্যাকিং, সেই প্যাকিংটা এনেকা ধুনিয়াকে করেছে যে উপর কিবা বাই চান্স যদি বেলেগ সাবজেক্টর যদি সাবজেক্ট থাকে তথাপিও ভিতর আমি দেখা পাও, যেটুকু ট্রান্সপারেন্সি আছে কারণ ভিতর আর প্যাক করা থাকে, গতি সেই দেখার লগে মোক ইনফরমেশনটা দিছে আর লগে আমি মানে সেবাক আমি জনাই দিছো, চেয়ারম্যান স্যারক জনাই দিছো। তারপর লগে আমি থানাত গিয়ে পেলে সেই রাখি আকো আমি মানে বেলেগ এটা যেটা আমার আজি হব লাগিছিল মানে সোশ্যাল সায়েন্স, তো সেই আনিছো আর আমি টাইমতেই প্রায় পোয়া নিচিনা বলে আমি কব লাগবে। মেট্রিক পরীক্ষার প্রথম দিনা বরাক উপত্যকাল প্রশ্ন কাকত ভাইরেল হওয়ার ঘটনার কোনো সদুত্তর নাপালে রাজ্যবাসী। কার ভুলর বাবে মেট্রিক পরীক্ষাত বারে বারে হয়ে আছে এনে কাণ্ড? দুদিনের পরীক্ষা ধারাবাহিক বিসঙ্গতির বাবে দায়ী কোন? থানা কর্তৃপক্ষ নে পরীক্ষা কেন্দ্রের দায়িত্ব থাকা বিষয়া? কোনে দিব এই প্রশ্নসমূহর উত্তর? কোকরাঝড়ের পর সুরক বসুমতারীর সহযোগত হীরকজ্যোতি মালাকরের রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট। আর বহু খবর আছে, জনাই থাকিম বিরতির পাছত। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এবার সরকারি কর্মচারী লৈ সরকারের বিশেষ ছুটি, পিতৃ মাতৃক সেবা করার বাবে বিশেষ ছুটি ঘোষণা করা হয়েছে। তিন দিনের বাবে সরকারি কর্মচারী লৈ ছুটি সরকারের। নভেম্বরের 6, 8 আর 9 তারিখে ছুটি পাব কর্মচারী সকলে। পুনরবার জানাইছো, সরকারি কর্মচারী লৈ সরকারের বিশেষ ছুটির কথা ঘোষণা করা হয়েছে। পিতৃ মাতৃক সেবা করার বাবে এই বিশেষ ছুটি ঘোষণা করা হয়েছে। তিন দিনের বাবে সরকারি কর্মচারী লৈ ছুটি সরকারের। নভেম্বরের 6, 8 আর 9 তারিখে ছুটি পাব কর্মচারী সকলে। এবার মহারাষ্ট্র সরকারের ব্যাংক একাউন্টত টার্গেট অসমৰ হেকারর। মুরাজারের 2 শিক্ষকে লুটিলে 1,20,00,000 টাকা। এঘণ্টাতে সরকারি একাউন্ট সাফা করে আরক্ষীর জালত পড়িল 2 শিক্ষক। মুরাজার উচ্চতর মাধ্যমিক বিদ্যালয়ের শিক্ষক বসির উদ্দিন আর রমেন দাসক গ্রেপ্তার করে আদালতের নির্দেশত দুদিনের জিম্মাত লৈছে আরক্ষী। মহারাষ্ট্রের সরকারি বিভাগটির ব্যাংক একাউন্ট লুট করতে শিক্ষক দুজনে সহায় লৈছিল রহিম উদ্দিন নামের লোকজনের। শিক্ষক বসির উদ্দিনে লৈছিল রহিম উদ্দিনের নামত থাকা ICICI ব্যাংক একাউন্টের সমস্ত তথ্যপাতি। শিক্ষকরূপী 2 হেকারে মহারাষ্ট্র সরকারের ব্যাংক একাউন্টের পর প্রথমে ধনখিনি আনিলে রহিম উদ্দিনের একাউন্টলৈ। ব্যাংক একাউন্টত হঠাৎ 1,20,00,000 টাকা সুমা দেখি মোরে কাম নকরা হল রহিম উদ্দিনের পরিয়ালের। খন্তেক পিছতে একাউন্টের পর ধনখিনি নোহা হওয়ার মেসেজ পায় দুগুণে আচরিত হল রহিম উদ্দিন। এই কাণ্ডত বিসঙ্গতি থাকার গোন্ধ পালে রহিম উদ্দিনে। বহু চিন্তা চর্চা করার পিছত শিক্ষক বসির উদ্দিনে ব্যাংক একাউন্টের সবিশেষ লওয়ার কথা মনত পড়িল রহিম উদ্দিনের। 5 দিনাই মুরাজার আরক্ষীর কাক চাপি সবিশেষ বর্ণায় এজাহার দিলে রহিম উদ্দিনে। সেই এজাহারের আধারতে মুরাজার আরক্ষীয়ে গ্রেপ্তার করলে মুরাজার উচ্চতর মাধ্যমিক বিদ্যালয়ের শিক্ষক বসির উদ্দিন আর রমেন দাসক। দুয়োকে গ্রেপ্তার করে আদালতের নির্দেশত 2 শিক্ষক বসির উদ্দিন আর রমেন দাসক দুদিনের জিম্মাত ললে মুরাজার আরক্ষীয়ে। দুদিনের জেরাত পোহরলৈ অহার সম্ভাবনা আছে। মহারাষ্ট্র সরকারের ব্যাংক একাউন্টের পর মুরাজারের 2 শিক্ষকে 1,20,00,000 টাকা লুটি অনার আরর কাহিনী। হয়তো এই কাণ্ডত জালত পড়িব পারে আন বহু অভিযুক্ত। অচিরেই মুরাজারলৈ আহি মহারাষ্ট্র আরক্ষীয়ে জিম্মাত লৈ জেরা চলার সম্ভাবনা আছে শিক্ষকরূপী 2 হেকারক। আবাসপুর মুরাজার জনক এজন ব্যক্তিয়ে মুরাজার আরক্ষী থানাত এখন এজাহার দাখিল করেছে যে এই অভিযুক্ত 2 শিক্ষক মুরাজার হাই সেকেন্ডারি বসির আহমেদ আর রমেন দাস, এই 2 শিক্ষকে রহিম উদ্দিনের আর তার পুতেকরপা একটা ব্যাংক একাউন্টের একটা সবিশেষ তথ্যখিন লৈছিল আর পরবর্তী অবস্থাত এই ব্যাংক একাউন্টটির ব্যবহার করে পেলায় এই দুজন শিক্ষকে অভিযোগ মতে এই দুজন শিক্ষকে উক্ত ব্যাংক একাউন্টের জড়িয়ে হ্যাকার চক্রর জড়িয়ে
বৃহৎ পৰিমাণৰ ধনৰ এটা ধনৰাশি লেনদেন কৰিছিল, একাউণ্টত জমা হৈছিল আৰু খুব কম সময়ৰ ভিতৰত সেই টকাটো তেওঁৰ একাউণ্টৰ পৰা বেলেগ বেলেগ একাউণ্টলৈ গুচি গৈছিল। তে সেই সংক্ৰান্ততে মোৰাজাৰ পি এছ কেছ নম্বৰ 22/24 আণ্ডাৰ ছেকশ্যন 120B 420 379 ৰেডুইচ ছেকশ্যন 66C আৰু 66D ইনফৰমেশ্যন টেকনলজি এক্ট এটা গোচৰ পঞ্জীয়ন হৈছে আৰু দুয়োগৰাকী পদকীয়া ছবিৰ আহমেদ আৰু ৰমেন দাসক আৰু মোৰাজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আজি মাননীয় আদালতত হাজিৰ কৰিছে আৰু অধিক সুৎপোচৰকাৰে তদন্তৰ কাৰণে দুটা দিনৰ পুলিচ জামিনত বিচাৰিছে। এতিয়া বৰ্তমান এইটো সম্পূৰ্ণ তদন্তৰ অৱস্থাত আছে, বিভিন্ন ঠাইৰ পৰা সেই পইচাটো লেনদেন হৈছে বুলি জানিব পৰা গৈছে, তদন্ত চলাই আছে, আৰক্ষীয়ে পৰৱৰ্তী অৱস্থাত সেই বিষয়ে আপোনালোকে জানিব পাৰিব। যথেষ্ট হেভি এমাউণ্টৰ পইচা সোমাইছে বুলি, কোটি টকাৰ ওপৰত সোমাইছে বুলি। কংগ্ৰেছ নেতা ৰাহুল গান্ধী লৈছে আইডিৰ চমন। ন্যায় যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত চমন জাৰি কৰিছে কংগ্ৰেছ নেতাগৰাকীয়ে। ৰাহুল গান্ধীৰ লগতে আন কেইবাগৰাকী ৰাষ্ট্ৰীয় নেতা আৰু অসমৰ কংগ্ৰেছ নেতৃত্বক চমন জাৰি কৰিছে CID এ। কে চি বেণুগোপাল, জিতেন্দ্ৰ সিঙৰ লগতে ভূপেন বৰা, গৌৰৱ গগৈ, দেৱব্ৰত শইকীয়ালৈও চমন জাৰি কৰিছে CID এ। আনহাতে কংগ্ৰেছ নেতা জাকিৰ হুছেইন চিকদাৰ, ৰমেন কুমাৰ শৰ্মালৈ CID এ দিছে চমন। 23 ফেব্ৰুৱাৰীত উলুবাৰীৰ CID কাৰ্যালয়ত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে আটাইকেইগৰাকী নেতাক। দিনৰ 11:30 বজাত আটাইকেইজনক হাজিৰ হ'বলৈ নিৰ্দেশ দিছে CID এ। বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আমাৰ হাতত তথ্য, ছবছৰ পূৰ্বে ঘটনাৰ বিপাকত বিপথে পৰিচালিত হৈছিল 12টা পৰিয়াল। সনাতনী হিন্দু ধৰ্ম ত্যাগ কৰি খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰি বৃহত্তৰ সমাজখনৰ পৰা পৃথক হৈ গৈছিল, কিন্তু পাছলৈ ভুল ভাগিল, পুনৰ শৰণ ল'লে হিন্দুত্বত। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদন। ছবছৰ পূৰ্বে ঘৰৰ পৰা ওলাই গৈছিল, নিজ ধৰ্ম ত্যাগ কৰি গ্ৰহণ কৰিছিল খ্ৰীষ্টান ধৰ্ম, কিন্তু কেনেকৈ পাহৰে সনাতনী হিন্দু ধৰ্মৰ মাহাত্ম। অনুশোচনা আত্মাৰ তাৰণাৰ বাবেই পুনৰ উভতিল, অতি আড়ম্বৰেৰে আদৰা হ'ল তেওঁলোকক। মন্ত্ৰোচ্চাৰণেৰে তুলি লোৱাৰ ব্যৱস্থা কৰিছে। এই দৃশ্য জাগিৰোডৰ সিন্ধিখৰাৰ লক্ষ্মী মন্দিৰৰ সমুখৰ। প্ৰায় ছবছৰ পূৰ্বে অঞ্চলটোৰ 12টা পৰিয়ালৰ 84গৰাকী লোকে হিন্দু ধৰ্ম ত্যাগ কৰি খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছিল। উত্থাপিত অভিযোগ মতে খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰকসকলে ধৰ্মান্তৰকৰণৰ বাবে সহজ সৰল স্থানীয় লোকক প্ৰলোভন কৰিছিল। ধৰ্ম প্ৰচাৰসকলৰ টাৰ্গেট জনজাতীয় সম্প্ৰদায়, অল্প শিক্ষিত দুখীয়া লোকসকলক প্ৰলোভিত কৰে, প্ৰলোভনৰ দ্বাৰাই খ্ৰীষ্টান ধৰ্ম ল'বলৈ জোৰ দিয়ে। তাৰ মাজতে একাংশ লোকে তেওঁলোকৰ প্ৰৰোচনাত ভুল যায়। হিন্দু ধৰ্ম পৰিত্যাগ কৰি খ্ৰীষ্টান ধৰ্মলৈকে এটা প্ৰলোভন দি লৈ গৈছিল সেই ব্যক্তিসকলে আমাৰ লগত অনাগত তিনিমাহ ধৰি যোগাযোগ কৰি তেওঁলোকে খ্ৰীষ্টান ধৰ্মৰ পৰা আকৌ হিন্দু ধৰ্মলৈকে বা স্বধৰ্মলৈকে উভতি অহাৰ যি এটা আপ্ৰাণ চেষ্টা কৰি আছিল, সেই উদ্দেশ্য আগত ৰাখি আমি সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চৰ মধ্য অসমে আজি সিন্ধিহৰ লক্ষ্মী মন্দিৰ প্ৰাংগণত সেই ব্যক্তিসকলক, 20টা পৰিয়ালৰ 84জন সদস্যক আমি আকৌ খ্ৰীষ্টান ধৰ্মৰ ঘূৰাই আনি হিন্দু ধৰ্মলৈকে আমি লৈ আহিলোঁ। প্ৰলোভিত হৈ খ্ৰীষ্টান ধৰ্ম লোৱাৰ পাছত এই সকলো লোক বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল। বহুত অসুবিধা হয় সমাজৰ লগত ঘূৰিবৰ কাৰণে, সেইটো কাৰণে এতিয়া হিন্দু ধৰ্ম হোৱাটো কৰ্তব্য বুলি ভাবিলোঁ। আৰু মানে বেমাৰ আজাৰ বহুত ৰকম হৈছিলে, গাঁৱৰ মানুহবিলাকে আমাৰ মানুহবিলাকে জানেই সেনেকৈ মানে সহায় নকৰে, সেইবিলাকে ধৰক সহায় কৰোঁ বুলিকে কয়, সেইটো কাৰণে আমি হ'লোঁ আৰু 5-6 বছৰ আগত। কেৱল সিন্ধিহৰা গাঁৱৰ 12টা পৰিয়ালেই নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তত সম্প্ৰতি ধৰ্মান্তৰকৰণৰ নামত এনেদৰে প্ৰলোভন চলোৱাৰ অভিযোগ মাজে সময়ে উত্থাপন হৈ থাকে। সিন্ধিহৰাৰ এই 12টা পৰিয়ালক পুনৰ আঁকোৱালি লৈ গাঁওবাসীয়ে পুনৰবাৰ সনাতনী হিন্দুৰ জয়ধ্বজা উৰুৱাবলৈ সক্ষম হ'ল।
জাগিৰোডৰ পৰা অজয় পানৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মেঘালয়ত দুৰ্বৃত্তৰ হাতত প্ৰহৃত হ'ল অসমৰ ট্ৰাক চালক গজেন দাস নামৰ ট্ৰাক চালকজনে মিজোৰামৰ পৰা সামগ্ৰী থৈ উভতি অহাৰ বাটত এখন এল্ট' বাহনত অহা দুৰ্বৃত্তটোলৈ মাৰধৰ কৰি টকা ডিঙিৰ লকেট লৈ উদ্ধাৰ হয়। মেঘালয়ৰ জয়ন্তী আহিলছত সংঘটিত হৈছে এই ঘটনা। আমাৰ সৈতে তেওঁ এই সন্দৰ্ভত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলহি, সেই প্ৰতিক্ৰিয়া আগবঢ়াব বিচাৰিছোঁ। সেই চালকজন বৰ্তমান আমাৰ সৈতে আছে, স্বাগতম। আপোনাৰ নামটো জানিব বিচাৰিছোঁ। মোৰ নামটো শ্ৰী গজেন দাস। মই গুৱাহাটীৰ পৰা গৈছিলোঁ আইজল, আইজলৰ পৰা আহি আছিলোঁ আজি 10:30 বজাত। তাতে মানে তেওঁলোকে গাড়ীখন মোৰ মানে ৰাইট ছাইডত মানে কোণাটোত ৰখাই দিলে, ওলাই যাব নোৱাৰিলোঁ। তাৰপিছত এজন নুমি আহি মোৰ গাড়ীত উঠিলে আৰু সিহঁতৰ সেইখন গাড়ী গুচি গ'ল। গুচি যোৱাৰ পিছত উঠি কিনে মোক আগে একশ্বন মাৰিলে ইয়াতে, তাৰপিছত ইয়াতে এটা খুচুৰা মাৰিলে আৰু মোৰ এইটো লকেটটো, ইয়াতে লকেট এটা আছিলে, এইটো ছিঙি লৈ গ'ল। আৰু মোৰ অলপ পকেটত পইচা আছিলে, এইখিনি লৈ গ'ল। কিমান আছিলে সেইটো নহয়, অলপ চলপ আছিলে আৰু, কিবা 15,000 টকা আনিছিলোঁ মই এই আইজললৈকে, আৰু কিবা অলপ চলপ ৰৈছিল খোৱাৰ কাৰণে, এইখিনি লৈ গ'ল। বাকী ওচৰৰ মানুহ মাতিলোঁ, অলপ হেল্প কৰিছে মহিলা কেইজনী মানে খাচীয়া, আৰু বাকী খাচীয়া যুৱক কেইজনমান ড্ৰাইভাৰক মই ছিগনেল কৰিলোঁ তাতে ৰাস্তাৰ মাজতে। মানে সিহঁতে কয় মই আমি কি হেল্প কৰিম, মানে হামলোক কি কিয় হেল্প কৰেগা, যাওঁ যাওঁ এছে বল দিয়া। তাৰপিছত এই মহিলা কেইজনীক মামী মামী বুলি মাতিলোঁ, মানে তেতিয়া আহিলে, সিহঁতে চালে, সিহঁতে চাওঁতে কি মানে মোক যাব ক'লে, যা নহ'লে আৰু পিটিম, এনেকৈ ক'লে, আৰু পিটেগা, জল্দি যাওঁ এছে বুলি দিয়া। এইটো কাৰণে মই মানে আমাৰ এই সৰু গাড়ী যিবিলাক গুৱাহাটীৰ পৰা গৈ থাকে, শিলচৰ, করিমগঞ্জ, হাইলাকান্দি, যিটো মানে আগরতলা আৰু মিজোৰাম, এইফালে সকলোকে মানে সাবধান হওয়ার কাৰণে মই অনুরোধ কৰিছোঁ ড্ৰাইভাৰসকলক, যিহেতু বয় বস্তু মোবাইল পইচা পাতি এইগুলা গাড়ী নিব চান্স থাকে, মানে নিবয়ে, সিহঁতে ধৰিলে নিবয়ে, সিহঁতে মানে ফলো কৰি থাকে। কি গাড়ী আছিল? এই এল্ট' 800। এই আপোনাৰ গাড়ীখন কি গাড়ী? মোৰ খান টাটা ইণ্টা, সৰু মালটনা। মানে পাহাড়ৰ একাবেকা বাট, সেইখিনি অলপ মানুহৰ বসতি খুব নাই, অলপ জংঘল আছে, দুই এটা নিজৰা আছে। হয়, আজি 10:30 বজাত দিনত এক্সিডেণ্ট হৈছিলে এটা, তাতে জামত গাড়ীবিলাক থাকি গ'ল, মই অকলে ওলাই আহিব পাৰিলোঁ। মোৰ পিছতো গাড়ী নাই, আগতো গাড়ী নাই, এখন দুখন মেঘালয়ৰ নাম্বাৰ প্লেটৰ আছে, এল্ট' অহা যোৱা কৰি সিহঁতে মানে কোনো ধৰণৰ সহায় নকৰিলে, মহিলা কেইজনীয়ে কৰিলে। আৰু মই মানে এনেকুৱা প্ৰথম হৈছে, মই আজি 3 বছৰৰ পৰা গৈ আছোঁ, লকডাউনতো গৈছিলোঁ, এনেকুৱা পোৱা নাছিলোঁ। আজি মই মানে বহুত দুখ লাগিছে, আৰু মানে বেলেগ দুখ নহয়, সিহঁতে যে এনেকৈ অত্যাচাৰ কৰিছে তাৰ কাৰণে বহুত। পৰৱৰ্তী খবৰ। 10,000 বন্তিৰে উজ্বলিল মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণ। হৰ হৰ মহাদেৱ, ষষ্ঠী আৰু জয় শ্ৰীৰাম আৰ্হিত জ্বলালে বন্তি। গুৱাহাটীৰ বিভিন্ন ঠাইৰ বিভিন্ন প্ৰান্তৰ যুৱকে এনেধৰণে চাকি জ্বলায়। বিশেষকৈ যুৱ সমাজে চাকি জ্বলোৱা দেখিবলৈ পোৱা গ'ল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা গুৱাহাটীৰ বশিষ্ঠ মন্দিৰত জ্বলাইছিল 1,00,000 চাকি, আৰু সেই বশিষ্ঠ অঞ্চলৰেই যুৱ সমাজে এনেধৰণে আজি চাকি জ্বলালে আকৌ এবাৰ। ৰৈ যোৱা তেলেৰে আজি মৃত্যুঞ্জয় মন্দিৰত জ্বলালে চাকি। ছিকিমৰ ৰাজভৱনত বিকশিত ভাৰত পুষ্পিত ছিকিম কাৰ্যসূচী। ছিকিমৰ ৰাজ্যপাল, মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী বিএল বাৰ্মাকে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি তাত উপস্থিত থাকে। এই অনুষ্ঠানৰে সকলোকে আকৰ্ষণ কৰা হয়, আৰু এই অনুষ্ঠানতেই বা এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি স্বচ্ছতা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। লগতে অনুষ্ঠিত কৰা হয় চিত্ৰাংকন, গল্প লিখন আদিকে ধৰি কেইবাটাও প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানো দেখিবলৈ পোৱা যায় এই কাৰ্যসূচী। ছিকিমত এই কাৰ্যসূচী, ছিকিমৰ ৰাজভৱনত বিকশিত ভাৰত পুষ্পিত ছিকিম কাৰ্যসূচী। ছিকিমৰ ৰাজ্যপাল, মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী বিএল বাৰ্মাকে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি তাত উপস্থিত থাকে। এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি বহুতো কাৰ্যসূচী ৰূপায়ণ কৰা হয়। তাত এক স্বচ্ছতা কাৰ্যসূচীৰো আয়োজন কৰা হয়। লগতে অনুষ্ঠিত কৰা হয় চিত্ৰাংকন, গল্প লিখন প্ৰতিযোগিতা। ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ শিক্ষাৰ্থীয়ে তাত অংশগ্ৰহণ কৰে। বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানো তাত আয়োজিত হয়। সময় হৈছে এতিয়া বাতৰি বা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। বাতৰি আগবঢ়ায়।